যোৱাটো ক্লাছত আমি শিকিছিলোঁ যে লিনিয়াৰ পলিনমিয়েল এটাৰ ৰৈখিক বহুপদ এটাৰ শূন্য মানে কি আৰু ৰৈখিক বহুপদ এটাৰ শূন্যৰ জ্যামিতিক অৰ্থ কি জ্যামিতিকলি ৰৈখিক বহুপদ এটাৰ শূন্যটোৱে কি বুজাই থাকে সেইটো বিষয়ে আলোচনা কৰিছিলোঁ যদি তোমালোকে চোৱা নাই আগৰ ভিডিঅ'খিনি চাই লোৱা তেতিয়াহে আজিৰ ভিডিঅ'টো বুজি পাবা বা নেক্সট ভিডিঅ'বিলাক তেতিয়াহে বুজি পাবা যদিহে তোমালোকে আগৰ ভিডিঅ'বিলাক চাই যোৱা প্ৰথমৰ পৰা ষ্টাৰ্ট কৰিলে বুজি পাবা সুন্দৰকৈ সেইটো কাৰণে যদি কেতিয়াবা পঢ়া আৰম্ভ কৰা সদায় প্ৰথমৰ পৰা পঢ়িবলৈ আৰম্ভ কৰিব লাগে চেপ্টাৰ নম্বৰ 1ৰ ভিডিঅ' বনোৱা আছে চেপ্টাৰ নম্বৰ 1ৰ পৰা একেবাৰে ক্ৰমান্বয়ে লেকচাৰ 1 লেকচাৰ 2 লেকচাৰ 3 এনেকৈ ভিডিঅ'বিলাক চাই আহা তেতিয়াহে তোমালোকে বুজি পাবা আৰু সেইটো হৈছে পঢ়াৰ মাধ্যম যাক তেতিয়াহে আমি ভালকৈ বুজি পাওঁ কথাবিলাক আৰু সেইটোকে নহ'লে নহ'ব এতিয়া আলোচনা কৰিবলৈ গৈ আছোঁ দ্বিঘাত বহুপদ কোৱাড্ৰেটিক পলিনমিয়েল এটাৰ জ্যামিতিকেল মিনিং কি সেই পলিনমিয়েলটোৰ শূন্যৰ জ্যামিতিক অৰ্থ কি দুটা এটা হৈছে কোৱাড্ৰেটিক পলিনমিয়েলটোৰ জ্যামিতিক মিনিং কি আৰু কোৱাড্ৰেটিক পলিনমিয়েলটোৰ শূন্যৰ জ্যামিতিক মিনিং কি দ্যাট মিন্স দ্বিঘাত বহুপদ এটাৰ জ্যামিতিক মিনিং কি দ্বিঘাত বহুপদটোৰ শূন্যৰ জ্যামিতিক অৰ্থ কি সেইটো আমি আলোচনা কৰিবলৈ গৈ আছোঁ এতিয়া কথা হ'ল আমি এইখিনিতে প্ৰথমতে এটা কোৱাড্ৰেটিক পলিনমিয়েল আমি লিখি লওঁ এনে দ্বিঘাত বহুপদ এটা সাধাৰণ আৰ্হিটোকৈ যদি পলিনমিয়েলটোত থকা ভেৰিয়েবলটো x হয় আমি তাক কওঁ p of x কেনেকৈ লিখোঁ p of x ইকুৱেল ax স্কুৱেৰ প্লাছ bx প্লাছ c এইটো দ্বিঘাত বহুপদ এটাৰ সাধাৰণ আৰ্হিটো আৰু এই আৰ্হিটোত a b c ভেলু সলনি কৰি গৈ থাকিলে আমি নতুন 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 বহুপদ পাই গৈ থাকিম ঠিক আছে এতিয়া আমি এটা বহুপদ লিখোঁ সেইটো x ভেৰিয়েবলৰ ওপৰতে থাকিব আমি a b c ক কিছুমান নিৰ্দিষ্ট ভেলু দিম স্পেচিফিক ভেলু x স্কুৱেৰ মাইনাছ 28x মাইনাছ 4 এইটো পলিনমিয়েল আমি লৈছোঁ ইয়াত কি কৈছে x স্কুৱেৰ ইয়াত a ভেলু কিমান 1 আছে 1 একো নাই মানে 1 আছে আৰু b ভেলু -3 c ভেলু -4 ঠিক আছে তো এনেকৈ দি দিলোঁ আমি এইটো কোৱাড্ৰেটিক পলিনমিয়েলটো পাই গ'লোঁ এতিয়া এই পলিনমিয়েলটোৰ কাৰণে আমি x আৰু pxৰ ভেলু উলিয়াম আমি এখন এনেকুৱা চাৰ্ট বনাই লওঁ এফালে x এফালে y মানে এইটো p of x বা yও লিখিব পাৰোঁ বা px y লিখিব পাৰোঁ যদি আমি y ইকুৱেল p of x লিখোঁ ঠিক আছে p of x আমি এইখিনিত xৰ ভেলু দি দিম 0 xৰ ভেলু 0 দি দিম তেতিয়া y p of xৰ ভেলু কি হ'ব ইয়াত 0 বহাই চোৱা মই চাইছোঁ ঠিক আছে 0 ইয়াত 0 দি দিয়া কি হৈ গ'ল 0 স্কুৱেৰ -3 ইনটু 0 কি হ'ব 0 স্কুৱেৰ -3 ইনটু 0 -4 এইটোতো 0 0 0 হৈ গ'ল p of 0 কথা কৈছোঁ p of 0 ইকুৱেল 0 স্কুৱেৰ -3 ইনটু 0 -4 তাৰমানে 0 স্কুৱেৰ -3 ইনটু 0 গুচি গ'ল চব কি থাকিলে -4 p of 0 ইকুৱেল -4 হ'ল নেক্সট তোমালোকে মনৰ ইচ্ছা তুমি যি কি সংখ্যা ইয়াত বহোৱা মই এবাৰ ধৰি ললোঁ -3 দি দিলোঁ তেতিয়া কি হ'ব p of -3 is equal to -3 square -3 into x of value -3 -4 কি হ'ব -3 square মানে 9 -3 into -3 minus to বাহিৰলৈ ওলাই গ'লে প্লাস 3 3 গুণ 9 minus
4 9 পা 4 গ'লে 5 5 9 14 যেটি ইয়াত -3 হ'ব ইয়াৰ ভিতৰত কিমান হ'ব 14 হ'ব ইজ ইকুৱেল টু 14 পালো ন হল মুহাই দিয়া এটা বেলেগ ভ্যালু ৰাখা x ৰ ভ্যালু কি ৰাখিব পা x ৰ ভ্যালু বা 3 ৰাখা বা 2 ৰাখিব পাৰ ৰাখি দিলো 2 কি হ'ব 2 স্কয়াৰ -3 into 2 -4 কি হ'ব 4 -6 -4 এটো গুছি গল কি হ'ব এতিয়া -6 ঠিক আছে -3 বহাতে 14 0 বহাতে -4 2 বহাতে -6 আহিছে এবা আমি মাইনাস ললো এবা প্লাস ললো 0 ললো আমি আৰু দুটামান পয়েন্ট বহাম p of 1 বহাওছো কি হয় 1 বহালে 1 -3 -4 -6 হ'ব 1 বহাটো -6 -1 বহাও -1 বহালে এটো 1 হ'ব ইয়াত -1 আহিব এটো -4 হ'ব 1 +3 -4 1 এটো +3 হৈ যাব মাইনাস ভিতৰলে মাইনাস +3 -4 কি হ'ব টোটাল 4 -4 ইকুৱেল টু 0 -1 বহাওতে 0 আহিলে এতিয়া এই পয়েন্টখিনি আমি 2D প্লেনত বহাম 2D প্লেন মানে D মাত্ৰিক সমতলত বহাম 2 3 4 5 6 7 8 9 10 11 12 -4 -5 -6 -7 -6 এটা 0 -4 পয়েন্ট বহাম 0 -4 x ৰ ভ্যালু 0 y ভ্যালু -4 y ভ্যালু -4 কোড ইয়াত -4 x ৰ ভ্যালু 0 কোড ইয়াতে এটো এটা কোড -3 -14 x ৰ ভ্যালু -3 ইয়াত 1 2 3 আৰু এটা y ভ্যালু কিমান 14 ইয়াত আহিছে পূৰ্ণ হৈছে নে এটো -3 14 মানে এই পয়েন্টটো মাজেদি পাস হৈছে আৰু কি আছে 1 -6 1 -6 তলে y ভ্যালু -5 -6 to -6 point to a to point 1 -6 point to ইয়াত আহিব তেতিয়া 1 -6 बस 1 -6 हटो 2 -6 1 2 আমি একদম ভাল বস্তু এটা শিকিবলৈ গৈ আছো কিন্তু ধ্যান দি চাব লাগিব হ'ব অকমান চাব কিন্তু বস্তুটো শিকিব পাৰিব 2 -6 1 2 2 2 ঠিক আছে মানে এনেকৈ যাবগে মানে বস্তুটো আৰু নাজানো চাই লওঁ ফাৰ্ষ্ট তাৰপিছত -1 0 x ৰ ভ্যালু -1 ইয়াত তেতিয়া y ভ্যালু 0 এইটো পয়েন্ট এটা p of 5 কি হ'ব 3 -6 6 কিমান বহাওতে 6 আহিলে আমি এটা দি লৈছো 5 বহাওতে x ৰ ভ্যালু 5 বহাওতে p of x ৰ ভ্যালু কিমান আছে 6 3 4 5 y ভ্যালু 6 1 2 3 4 5 ইয়াত আহোতে এফালে উপলে 1 2 3 4 5 6 ইয়াত
এইটো পইণ্ট এতিয়া আমি ড্ৰ কৰি দিওঁ পইণ্টখিনি লগ লগাই দিওঁ কাম হৈ গ'ল লগ লগাই দিওঁ ইয়াত লাগিব ইয়াত লাগিছে 0 মাইনাছ 4 বিন্দুটো আহিছে এইটো 0 মাইনাছ 4 কটাকটি কৰি আহিছে ইয়াত আহিছে তাৰপিছত আহি পেলাই এই পইণ্টটো পাইছে এনেকৈ পাই পেলাই ক'লৈ গৈছে এই পইণ্টটো দি গৈছে এনেকৈ দেখিছেনে কেনেকুৱা হৈছে এনেকৈ গৈছে এনেকৈ ওপৰলৈ যাবগৈ এনেকুৱা হৈছে মুঠতে এনেকুৱা ধৰণৰ শেপ এটা লৈছে হয় নহয় এনেকৈ মুঠতে আমি ইয়াত চাবলগীয়া অবজাৰ্ভেশ্যন কৰিবলগীয়া এটাই কথা যে এনেকুৱা ধৰণৰ দ্বিঘাত সমীকৰণবিলাকৰ যি জ্যামিতিক মিনিং হ'ব সি কেনেকুৱা ধৰণৰ হ'ব ওপৰৰ পৰা এনেকৈ তললৈ আহিব কোনোবা এটা পইণ্টত এক্সত এইফালে কাটিব কাটি পেলাই এনেকৈ আকৌ তললৈ আহিছিলে প্ৰথমতে তললৈ আহি থাকিব আকৌ ইউ শেপটো ধৰে ইউ গতে এলফাবেট ইউ গতে আকৌ ওপৰলৈ উঠিব আৰু সি এক্স এক্সিছডালত দুটা বিন্দুত কাটিব এটা ইয়াত কাটিছে এটা ইয়াত কাটিছে দুটা বিন্দুত কাটিব হ'ল এক্স এক্সিছডালৰ যিকোনো দুটা বিন্দুত এই কোৱাড্ৰেটিক পলিনমিয়েলটো গ্ৰাফে কাটিব আমি যদি প্লট কৰোঁ এনেকুৱা শেপ আমি পাম এনেকুৱা ধৰণৰ পাম নাইবা কেতিয়াবা এনেকুৱা ধৰণো আহিব পাৰে আঁকি দেখাইছোঁ এনেকুৱা হৈছে এতিয়া কেনেকুৱা হৈছে এতিয়া এনেকুৱা ধৰণৰ শেপ এটা পাইছোঁ এনেকুৱা এইটো সেইটোৱে নাই আৰু কেতিয়াবা কেনেকুৱা হ'ব পাৰে এনেকুৱা ধৰণৰ হ'ব পাৰে ঠিক আছে এতিয়া এই যিটো মই আঁকিলোঁ এটা জ্যামিট্ৰিকেলি দ্বিঘাত সমীকৰণ এটাক আমি কি বুলি ক'ব পাৰোঁ জ্যামিট্ৰিকেলি দ্বিঘাত সমীকৰণ এটাই আমাক কি বুজায় এনেকুৱা ইউ শেপৰ এটা গ্ৰাফক বুজায় যি নেকি এক্স এক্সিছডালক দুটা পইণ্টত কাটে দ্বিঘাত পলিনমিয়েল সেইকাৰণে দুটা বিন্দুত কাটিছে আৰু তাৰ শূন্যৰ সংখ্যা 2 ভেলু কিমান 4 0 তেতিয়াহ'লে ইয়াত পলিনমিয়েলটোৰ স্থানাংক কিমান এই শূন্যৰ স্থানাংক কিমান 4 0 তাৰমানে ইয়াত এক্সৰ ভেলু কিমান হওঁতে পলিনমিয়েলটোৰ ভেলু 0 হৈছে এক্সৰ ভেলু 4 হওঁতে পলিনমিয়েলটোৰ ভেলু 0 হৈছে সেইটো কাৰণে ইয়াত পলিনমিয়েলটো 0 আমি দুটাই পালোঁ এটা হৈছে 4 এটা হৈছে -1 হ'ল এতিয়া -16 = 0 এইটোৰে তুমি লোকে গ্ৰাফ আঁকিবা x² - 16 = 0 এই পলিনমিয়েলটো তোমালোকে গ্ৰাফ আঁকিবা এইটো নকৰিলেও এইটো কৰিবা ঠিক আছে হ'ব আজিলে ভিডিঅ'টো ইমানেই বহুপদৰ শূন্য আৰু সহগৰ মাজত সম্পৰ্ক সেইখিনি আলোচনা কৰিব লাগিব নেক্সট টপিকত ঠিক আছে যদি নতুনকৈ আহিছিলা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা তেতিয়া মানে নেক্সট ভিডিঅ' দিলে তোমালোকে পাই থাকিবা সোনকালে পাবা যেতিয়া মই ভিডিঅ' আপলোড নকৰোঁ কিয় তেতিয়াই পাবৰ কাৰণে ছাবস্ক্ৰাইব কৰিবা আৰু লগতে বেলটো বজাই থৈ যাবা আৰু যদি তোমালোকে লাইক কৰা তেতিয়াহ'লে আমি জুচ পাওঁ ভিডিঅ'বিলাক বনাবলৈ সেইটো গম পাইছাই আৰু থেংক ইউ হ'ব